বিনিতা বৰে পুনৰবাৰ সকলোকে আদৰণি জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি গাটো খুব বেয়া, পানী লাগি আছে, চৰ্দি লাগি আছে, মাতটো নিশ্চয় আপোনালোকে শুনি গমেই পাইছে, মাত চাত একদমবাৰে ভাগি গৈছে। তথাপিও কিনো কৰিম, আজি দিনটোত আজি হৈছে দেওবাৰ, অকণ অকণ দেখুৱাবলৈ চেষ্টা কৰিম বুলি ভাবিছোঁ আৰু আপোনালোকক মনতো পৰে আৰু কিনো দেখুৱাম সদায় একেবোৰকে। তথাপিও আজি দেওবাৰ ব্লগ এটা বনাই দিম বুলি ভাবিছোঁ আৰু চশমাযোৰ পিন্ধি আছোঁ। চশমাযোৰ পিন্ধি থকাৰো এটা কাৰণ আছে, এইকেইদিন খুব ৰ'দ দিছে, আজিও ৰ'দ দিছে, বহুত ৰ'দ, বাহিৰলৈ ওলাব নোৱাৰা। ওচৰৰে নৱ এগৰাকীয়ে তাত এখন লগাইছে, চাদৰ লগাইছিলে, তালৈ গৈছিলোঁ আৰু খুব ঘামি আছিলে, মানে একচুৱেলি চকুবোৰ খুব ঘামি থাকিলে মানে, আৰু মোৰ চকুৰ এনেও অকণমান প্ৰব্লেম আগৰ পৰাই, বেছি মানে পাৱাৰটো চাব নোৱাৰোঁ। চশমা তচমা লগাব লাগে, সন্ধিয়া সময়ত ল'ৰা পঢ়াবৰ সময়তো চশমাযোৰ লগাই ল'ব লাগে, এনেই বা ইউজ নকৰোঁ। আৰু কালি দিনটোত খুব ঘামি থাকিলোঁ কাৰণে নেকি চকুবোৰ খুব পানী ওলাই থকা নিচিনা লাগিছে, ভাল লগা নাই। যদি কালি তাত চলাই নহ'লে যদি যাওঁ নিশ্চয় দেখুৱাম আপোনালোকক, চাদৰ লগাইছিলে নৱগৰাকীয়ে। আৰু কালি নহ'লে খুব ৰ'দ দিছে কাৰণে চলাবলৈ অকণমান দিগদাৰো হয় আৰু ইমান গৰম পৰিছে, যদি যাওঁ নিশ্চয় চাদৰখিনি দেখুৱাম। আৰু সেইটো কাৰণে চকুবোৰ খুব ঘামি থাকিলে, ঘামবোৰ ওলাই থাকিলে, এইটো কাৰণে আজি অকণমান বেয়া বেয়া লাগিছে, কাৰণে চশমাযোৰ পিন্ধি লৈছোঁ। চশমাযোৰ পিন্ধিয়ে আজি ঘৰতো কাম কৰিম বুলি ভাবিছোঁ, চশমাযোৰ পিন্ধি থাকিলে মানে অকণমান ভাল লাগে। এতিয়া ৰাতিপুৱা 10টামান বাজিছে, এতিয়াৰ পৰা মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ৰাতিপুৱা চাহ এটা খাই আজৰি হৈছোঁ, গা চা ধুই আজৰি, এতিয়া ৰাতিপুৱা খাবলৈ কিবা এটা বনাম। আৰু ডিঙিটো ইমানেই লাগি ধৰিছে মানে, কথা ক'লে মানে একদম বুকুখনত কিবা লাগি যায়, মানে চেচেৰা যায় ডিঙিটো, পানী চৰ্দি লাগিলে কেনেকুৱা লাগে আৰু আপোনালোকৰ লাগিলে নিশ্চয় জানেই কেনেকুৱা অনুভৱ হয়, আৰু মোৰো তেনেকুৱাই হৈছে, মাথাও অকণ অকণ বিষাই আছে আৰু ৰ'দটোৰ কাৰণে বেছি মানে মানুহখিনিক দুৰ্বল কৰি পেলাইছে। আৰু এইটো ছিজনে ঠাণ্ডা, গৰমৰ পৰা ঠাণ্ডালৈ আহিছে আৰু প্ৰত্যেকৰে, মোৰ বুলি নহয়, বহুত মানুহৰেই বেমাৰ হৈছে, বহুত মানুহৰেই পানী লাগিছে, চৰ্দি লাগিছে আৰু প্ৰায় কোৱা শুনিছোঁৱেই। আমাৰ ঘৰখনতো সকলোৰে হৈছে, প্ৰত্যেকৰে হৈছে, মানে বাকী নাই, সকলোৰে মানে মাত চাত ভাগি অৱস্থা নাই। আজি কি নহওক বাৰু, আজি অকণ অকণ দেখুৱাবলৈ চেষ্টা কৰিম আৰু ইমান কষ্ট কৰি আমি ভিডিঅ'বোৰ বনাওঁ, আপোনালোকে চালে মানে মনটো অকণমান ভাল লাগে। আৰু লাইক এটা কৰিব আৰু কমেণ্টত জনাব কেনেকুৱা পাইছে, আপোনালোকৰ লাইক আৰু কমেণ্টেই আমাক বহুত উৎসাহিত কৰে ভিডিঅ' বনাবলৈ। সেইকাৰণে প্ৰত্যেকটো ভিডিঅ'তে আপোনালোকক ৰিকুৱেষ্ট কৰোঁ, লাইক কৰিব, কমেণ্ট কৰিব, আৰু আপোনালোকৰ আশীৰ্বাদতেই বহুতখিনি আগবাঢ়িবলৈ সক্ষম হৈছোঁ আজি এবছৰে। আৰু বহুতখিনি মৰমো দিছে, ছাপৰ্ট কৰিছে আৰু ছাপৰ্ট দিব বুলি মই আশা কৰিছোঁ। একচুৱেলি মোৰ ভিউবোৰ বৰ কমিছে, বহুতে চেনেল ছাবস্ক্ৰাইব কৰে কিন্তু বেলটো নদবায়, সেইকাৰণে ন'টিফিকেশ্যনবোৰ নাযায় আৰু মোৰ ভিডিঅ'বোৰ নাপায়। আপোনালোকে যদি ছাবস্ক্ৰাইব কৰে, বেলটো বজাব, তেতিয়াহে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাব, ভিডিঅ'বোৰ চাব বুলি মই আশা কৰিছোঁ। যি কি নহওক বাৰু, এতিয়া মই ৰাতিপুৱাৰ কাৰণে খাবলৈ কিবা এটা বনাম আৰু সেয়া আপোনালোকক দেখুৱাম বাৰু। আৰু আজি আমাৰ ৰাতিপুৱাৰ থালিখন সেয়া দেখিছে, এয়া হৈছে বাতিটোত বুট, পচলা আৰু আলু ভাজি, এইফালে হৈছে ডিমৰ আমলেট, আকৌ এইখিনি হৈছে বেঙেনা আৰু আলু পিটিকা, আৰু এয়া ভাত, গোটেইখন খেচি মেচি ল'ৰাৰ কাৰণে কাঁহীখনো ৰেডি কৰিছোঁ, সেয়াকে মই আপোনালোকক দেখুৱাই দিছোঁ। আমি তেতিয়াহ'লে খাই লওঁ ভাতটো, তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ। দুপৰীয়াৰ কাৰণে এয়া হৈছে বইল দাইল, আৰু ইমান ৰ'দ দিছে দেখিছেনে, এতিয়া 3:30 বাজিছে তথাপিও ৰ'দটো ইমান চুকাহৰ ওলাইছে। মই তাঁতখনৰ গুৰিলৈ আহিছোঁ, অকণমান চলাই দিম বুলি, খাই বৈ আজৰি হয় অকণমান লাগি ভাগি দি দিওঁ। দেহাটো বৰ বেয়া, ভাল লগা নাই, তথাপিও আহিছোঁ আৰু, চলাই হোৱা নাই যিহেতুকে। তাত বাৰু আপোনালোকক চাদৰখন দেখুৱাই দিম, সেয়াই আৰু, ইমান ৰ'দ দিছে দেখিছে, কাপোৰ লৈ আহিছোঁ মূৰত পুৰণিখন ৰ'দত। এইখন দেখিছে, এইখন চাদৰ লগাইছে, চলাই আছে নবৌ, এইফালৰ গৰাকী নহয়, এইফালৰ গৰাকীহে চাদৰ দেই,
আৰু মই আহিছোহে চলাবলৈ দুদিন হ'লে চলোৱা চলাই হোৱাই নাই নহয় একো নহয় হয় নাই মিহি সূতা আৰু অকণমান জংক মংক হ'ল লগাওঁতে আমি এতিয়া চলাই লওঁ গেধা নহয় পাই চুকাই হয় নাই কেনেকুৱা লাগিছে ক'ব আৰু হে লাইকেইটা দিব আপুনি হ'লে নাচায় ভিডিঅ' এইফালে আকৌ আমাৰ ৰখীয়াও লাগে ৰখীয়াও লাগে এফালে বডিগাৰ্ড ৰখীয়া লৈছে এইফালে মই বাৰু আহিছোহে আৰু দেওবাৰ আজি এয়া আমি সদায় দেওবাৰে সপ্তাহী খেল এটা খেলো জোকাৰি আছে দেখিছেনে কি খেল বাৰু এইটো আপোনালোকে জনাবচোন এইফালে বহীত লিখিছোঁ নাম আৰু এফালে টেমাত লৈছোঁ গুটিকেইটা এতিয়া জোকাৰি পেলাই টানিব সেইটো আপোনালোকে কি খেল বুলি কয় এতিয়া চাচোন ৰশ্মি আৰু সেইদিনাখন মাহীক দেখুৱাই থৈ গ'লোঁ মই দেখুৱাৰ পাছতে বোলে বেমাৰ হ'ল এতিয়া কি হ'ব মোকেহে কৈছে নহয় আপোনালোকে বাৰু বেয়াকৈ আশীৰ্বাদ দিলে নি মা মাহীক মাহীক কিবা এটা কৈ দিয়ক মাতটো শুনাই দিয়ক মাত ভাগি নায়েই মাতেই নোলোৱা হ'ল ক'বলৈ বোলে সেইকাৰণে আজি খবৰ এটা ল'বলৈ আহিছোঁ আৰু মাহীক অকণ দেখুৱাই দিছোঁ এবাৰ ভাল হ'বলৈ ক'ব দেই সকলোৱে হাই ফ্ৰেণ্ডছ একদম দিনটোৰ সকলোবোৰ কাম কৰি আজৰি তাতো চলাবলৈ গ'লোঁ মাহীকো চাই থৈ আহিলোঁ সকলোবোৰ আপোনালোকক দেখুৱালোঁ অকণ অকণকৈ কিমান কিমানবোৰ পাৰিছোঁ দেখুৱাবলৈ নাজানো একচুৱেলি মাহীৰ কথাটো শুনিয়ে মোৰ বহুত বেয়া লাগিলে সেইদিনাখন মাত্ৰ মই ভিডিঅ' কৰি আহিছিলোঁ আৰু ভালে ভালে থাকিবৰ কাৰণে আশীৰ্বাদ কৰিছিলোঁ কিন্তু আৰু এইটো ছিজন আহিছে একচুৱেলি মই ভিডিঅ' কৰা বুলি নহয় ছিজনে কৈছে মোৰ অকল মাহী নহয় মোৰে কেনেকুৱা অৱস্থা হৈছে সকলোৰে মানে এইখিনি চৰ্দি পানী লগা কাহ সকলোৰে হৈ আহিছে মাহীক খবৰ লৈ আহিলোঁ আৰু সন্ধিয়া সময়ত গাটো ধুলেহে অকণ ভাল লাগে আৰু গৰমটো ইমান হৈছে গা চা ধুই আজৰি আৰু মই একেবাৰে ভিডিঅ'বোৰ একেবাৰে চিম্পুলকৈ বনাওঁ কাৰণ কেলৈনো আমি যিহেতুকে গাঁৱৰ বোৱাৰী সকলো গাঁৱৰ হেৰিবোৰ দেখুৱাবলৈ মই চেষ্টা কৰোঁ আপোনালোকে কেনেকুৱা পায় নাজানো ভাল পায় নে বেয়া পায় সেইটো মই নাজানো মই যেনেকৈ থাকোঁ মই তেনেকৈ দেখুৱাবলৈ চেষ্টা কৰোঁ আৰু এতিয়া আমি সন্ধিয়া চাহকাপ খাবলৈ লৈছোঁ এয়া ল'ৰাই আনি লৈছে কেক আৰু এফালে আছে বিস্কুট আৰু এয়া হৈছে চানা আৰু লগতে আছে লাল চাহ আৰু সন্ধিয়া কাপ সন্ধিয়া চাহকাপ লাল চাহ হ'ব লাগে তেতিয়া ভাল লাগে খোৱা কেকটো হেৰিবোৰ লাগি আছে আকৌ তেতিয়াহ'লে আমি চাহটো খাই লওঁ আৰু পানী চানি চৰ্দি তৰ্দি লাগি থাকিলে এনেকৈ চানাই চাহটো খাবলৈ খালেহে ভাল লাগে আৰু মোৰ এনেকুৱা লাগি আছে কথা ক'লে মানে কাণখন মানে একদম তাল মাৰি যায় কাণখন সোপা মাৰি ধৰে কথাবোৰ স্পষ্ট নহয় আৰু একো বস্তুৱে সোৱাদ পোৱা নাই মই চাহ খাইছোঁ বা চানা খাইছোঁ কিন্তু একোৱে সোৱাদ পোৱা নাই তথাপিও মই খাব লাগে খাইছোঁ যি কি নহওক বাৰু আমি এতিয়া চাহটো খালোঁ পিছত আকৌ গধূলিলৈ যদি কিবা ৰেচিপি চেচিপি বনাবলৈ হয় তেতিয়াহ'লে নিশ্চয় আপোনালোকক দেখুৱাম এতিয়ালৈকে বাৰু ভবা নাই ৰেচিপি বনাম নে নবনাম আৰু গধূলি কি খাওঁ সেয়া বাৰু নিশ্চয় দেখুৱামেই তেতিয়াহ'লে পিছত আকৌ লগ পাম গুড মৰ্ণিং আজি হৈছে পিছদিনাখন ৰাতিপুৱা কালি দেওবাৰে মই ব্লগটো শেষ কৰিব নোৱাৰিলোঁ কি হৈছিলে মই আপোনালোকক ক'ম বাৰু তাৰ আগতে মই চাহকাপ খাই লওঁ আৰু গাটো একেবাৰে ভাল নহয় চৰ্দি লাগি থকা একদম মাতচাত ভাগি অৱস্থা নাই কালি কি হৈছিলে চাহখিনি খোৱাৰ পাছতে মোৰ কি হৈছিলে মই সেয়া আপোনালোকক ক'ম বাৰু মই ভিডিঅ' কি কাৰণে কৰিব নোৱাৰিলোঁ তাৰ আগতে মই চাহকাপ খাই লওঁ তাৰপাছত আপোনালোকক কৈ আছোঁ
আৰু সাকাপ খাই আজৰি এতিয়া মই আপোনালোকক কম কালি ৰাতি মই কি হৈছিলে সাখিনি খোৱাৰ পাছতে আপোনালোককতো সন্ধিয়া সাকাপ খোৱাৰ পাছত কৈছিলোঁ গুধলিলে লগ পাম ৰেচিপি বা কিবা বনালে আপোনালোকক নিশ্চয় দেখুৱাম বুলি কৈছিলোঁ কিন্তু কালি মনটো বহুত বেয়া সন্ধিয়া সাকাপ খোৱাৰ পাছতে মোৰ মনটো বহুত বেয়া বহুত বেয়া মই ভিডিঅ' কৰিব পৰা মানে পৰিস্থিতিয়ে নাথাকিলেগে মই খাবলৈ বনালোঁ মাছ চাছ কিবাকিবি এনেকৈ ফ্ৰাই চ্ৰাই কৰিলোঁ দাইলো বনালোঁ কিন্তু আপোনালোকক আগতে কৈছিলোঁ ৰেচিপি নহ'লেও মই ৰাতিৰ সাজত কি বনাওঁ সেয়া মই দেখুৱাম বুলি কৈছিলোঁ কিন্তু মোৰ মনটো বহুত বেয়া লাগি গ'ল বহুত বেয়া লাগি গ'ল কালিৰ সমান মোৰ মনটো বেয়া লগা নাই সেইকাৰণে মই ভিডিঅ' নকৰিলোঁ আৰু আজি ভাবিছোঁ ভিডিঅ'টোত আপোনালোকক কৈ দিওঁ কাৰণ কেলেনো কালি মই দুপৰীয়াও হ'ল দুপৰীয়াও এনেকুৱা হ'ল দুপৰীয়া মই চিম্পল ৰেচিপিৰে বনাইছিলোঁ শুকান মাছ বেঙেনা এনেকৈ ভাজিছিলোঁ আৰু ৰেচিপি বুলিয়ে বনাইছিলোঁ এনেকুৱা মানে হেৰি হ'ল মই তাত কৈ আছোঁ মোবাইলটো অন কৰি মই কৈ আছোঁ বনাই আছোঁ মোবাইলটো তাৰমানে অন কৰিবলৈ থাকি গ'ল মোৰ মাত্ৰ জাষ্ট মই মোবাইলটো এনেকৈ ৰখা হেৰি কৰিহে থৈছোঁ মানে দেখুৱাইহে থৈছোঁ তাত অন যে কৰি দিব লাগে মই একেবাৰে পাহৰি গ'লোঁ মোৰ ইমানে মনটো বেয়া লাগিছে মই ইমান কষ্ট কৰি ৰেচিপি এটা বনালোঁ আপোনালোকক মাজলৈ শ্বেয়াৰ কৰি দিম বুলিয়েই ৰেচিপিটো বনাইছিলোঁ মনটো ইমান বেয়া লাগিলে যিহেতুকে ভিডিঅ'টো অনেই নহ'ল কিনো কৰিম উপায় নাই সেইটো কাৰণে মই দুপৰীয়াও একো দেখুৱাব নোৱাৰিলোঁ আপোনালোকক আৰু সন্ধিয়াও মোৰ তেনেকুৱা অৱস্থা হ'ল এতিয়া মই সন্ধিয়াৰ কথাটোলৈ হ'লোঁ আহোঁ আচল কথাটোলৈ আহোঁ মোৰ কালি বহুত মনটো বেয়া কি ক'ম আৰু আপোনালোকক মোৰ আজিও মনটো বেয়া লাগি আছে মই ভিডিঅ'টো অন কৰিছোঁ যদিও মোৰ খুব মনটো বেয়া লাগি আছে প্ৰথমবাৰৰ কাৰণে হাজবেণ্ডে কিবা এটা ডাঙৰকৈ কৈছে মোৰ খুব বেয়া লাগিছে মই একচুৱেলি আজি ভিডিঅ'টো কৰিম বুলিয়ে মই কৰিছোঁ তেওঁ সদায় ছটাত দোকানৰ পৰা ছটাত নহ'লেও সাতটা বজাত সদায় আহে কালি একচুৱেলি অকণমান দেৰি কৰিলে মানে যথেষ্টকণে দেৰি কৰিলে 9টা বাজিলে তেওঁ লগৰ কোনোবা দোকানত সোমালে বোলে লগৰ এটাৰ লগত তেনেকৈ কথা চথা পাতি দেৰি হ'ল মই একচুৱেলি বহুতবাৰ ফোনত ট্ৰাই কৰিলোঁ বহুত ফোন কৰিলোঁ নাই বোলো 20টা 30টামান মই 20বাৰ 30বাৰমান মই ফোনেই লগাইছোঁ লাষ্টত উপায় নাপাই মই ফোন ৰাখি দিলোঁ তাৰপিছত কি হ'ল 9টা বাজি গ'ল অহা নাই মোৰ মনটোও বেয়া লাগি গৈ আছে ভয়ো লাগে ক'ত কি হৈছে সেইটো নাজানো কিন্তু সিহঁতি সেইটো অনুভৱ কৰা নাই মই যে ইমান চিন্তাত আছোঁ সেইটো একচুৱেলি মোৰ মিষ্টাৰে গমেই পোৱা নাই মই যে ইমান চিন্তাত আছোঁ তেওঁ যে ইমান দেৰিলৈকে অহা নাই কাৰণে মই বহুত চিন্তাত আছোঁ সেইটো কথা তেওঁ অনুভৱেই কৰা নাই কিন্তু মই যে আকৌ কিমান দুখত আছোঁ মই কিমান চিন্তাত আছোঁ মই জানো আপোনালোকৰ বাৰু তেনেকুৱা হয়নে কমেণ্টত জনাব যদি হয় আৰু 9টা বাজি গৈছে তেতিয়া হাজবেণ্ডে আহিছে তাৰ আগতে মই দাইল চাইল বনাই থৈছিলোঁ মাছ মিষ্টাৰে আনিলে হাজবেণ্ডে আনিলে মাছবোৰ ফ্ৰাই কৰিলোঁ তেতিয়া মই এষাৰ কথাই কৈছিলোঁ তেওঁক কেলৈ দেৰি কৰিলা উপায় একো নাই বাৰু তুমি মই ইমানকৈ ফোন কৰি আছোঁ ফোনটোতো ৰিচিভ কৰিব পাৰা কিন্তু তেওঁ মোক এনেকুৱাকৈ কথা এষাৰ ক'লে মোৰ বহুত দুখ লাগি আছে মোৰ আজিও দুখ লাগি আছে বহুত বেয়া লাগি আছে তেওঁ কৈছে মোৰ কথা বোলে মই জেতা দাহো আপোনালোকৰ কেনেকুৱা লাগিব তেনেকৈ যদি মিষ্টাৰে কয় সেইটো কমেণ্টত জনাব মোৰ খুব বেয়া লাগিছে সেইষাৰে কথা কৈছে তেনেকৈয়ে কৈছে মোৰ কিমান বেয়া লাগিছে মোৰ কথা মোক এটা দাহো তেনেকুৱা কথা নহয় নহয় মই আকৌ কিমান চিন্তাত আছোঁ সেইটো তেওঁ অনুভৱ কৰিব লাগিব সেইটোৱে কথা মেইন কথা সেইষাৰ কথাৰ কাৰণে মই একচুৱেলি ৰাতি মই হাজবেণ্ডে অহাৰ পাছতো মই মাছখিনি ফ্ৰাই কৰিলোঁ কাৰণ কেলেনো মোৰ ল'ৰাটো আছে মোৰ ল'ৰাটোৰ কাৰণে চিন্তা কৰিব লাগিব মোৰ যিয়ে নহওক মই ল'ৰাটোক খুৱাব লাগিব আৰু মিষ্টাৰকো মই দিব লাগিব সেইষাৰ কথা ক'লে বুলি মই তেওঁক খাবলৈ নিদিম বা কিবা নকৰিম সেইটো কথা বুলি নহয় মোৰ মনটো বেয়া লাগিছে কিন্তু তেওঁকতো মই শুশ্ৰূষা কৰিবই লাগিব তেওঁকতো মই দিবই লাগিব বনাই সেইকাৰণে মই আকৌ ভিডিঅ' নকৰিলোঁ
জাস্ট কি কি বনাইছিলো মই সেয়া আপোনালোকক নেদেখুৱালোঁ আৰু পিছত মই ভিডিঅ' বনাবলৈ একেবাৰে মন নগ'ল নাই আৰু কাইলৈ মই সেই কৰি দিম ভিডিঅ'টো তেনেকৈ বুলিয়ে মই ৰাখি দিলোঁ যি কি নহওক বাৰু আজি ৰাতিপুৱা কি বনাম মই সেয়া দেখুৱাই দিম বাৰু অকণমান আপোনালোকক মনটো এতিয়া আপোনালোকৰ লগত কথা পাতিছোঁ অকণ অকণ মনটো ভাল লাগিছে ভাল লাগিব ভাল হ'ব কাৰণ কেলৈ ন কালি কথা কালিয়ে গ'ল আৰু মিষ্টাৰেও তেনেকৈ বেয়া পাই থকা নাই মাতবোল কৰিছে আৰু তেনেকৈ ডাঙৰ কাজিয়া নহয় সেই সেইষাৰে কথা কৈছিলে সেইটোতে মোৰ মনটো বহুত দুখ লাগিলে সেইটোৱে কথা আৰু আপোনালোকে কমেণ্টত জনাব তেওঁ যাতে কেতিয়াও দেৰি নকৰে দেৰি কৰিলে মোৰ কিমান চিন্তা হয় নিশ্চয় আপোনালোকৰ কমেণ্ট পঢ়ি হাজবেণ্ডে গম পাব মই চিন্তা দেৰি কৰিলে কিমান চিন্তা হয় আৰু মোৰ তেওঁতো মোৰ ভিডিঅ' চাবই আৰু কোনে কমেণ্টত জনাইছে কি বুলি কৈছে সেইটোতো চাব তেওঁ দেখিবই সেইটো কাৰণে কৈছোঁ আপোনালোকে কমেণ্টত প্লিজ জনাব হা তেওঁ দেৰি নকৰিবলৈ সোনকালে আহিবলৈ মই বহুত চিন্তাত থাকোঁ আৰু বিশেষকৈ পৰিস্থিতিবোৰ বহুত বেয়া আজিকালি আপোনালোকে জানে কেনেকুৱা পৰিস্থিতি সেইটো কাৰণে মই বহুত চিন্তা হয় মই আৰু বহুত বেয়া লাগে মই বহুত ভয় লাগে দিনত একো নাই দিনত গৈছে দোকানলৈ আহিছে চবেই দেখিছে বা কিবা কৰিছে কিন্তু সন্ধিয়া গধূলি সময়ত ক'ত কি হ'ব কোনো ক'ব নোৱাৰে কোনোবাই মাৰি ৰাস্তাত কাষত পেলাই থৈ দিলে কোনে ক'ব মোৰ মোৰ মানে বিশেষকৈ বেছি চিন্তা সেইবোৰ কাৰো লোকো শত্ৰুতা নাই তথাপিও মোৰ মনটো এনেই সেইবোৰ ভাৱ আহি থাকে মোৰ সেইটো কাৰণে বহুত ভয় লাগে ন আপোনালোকক কৈছোঁ নহয় মই সেইটো চিন্তাই মোৰ মনে বহুত খায় কেতিয়াবা দেৰি নকৰে সদায় আহে সোনকালে জাষ্ট কেতিয়াবা এনেকৈও দেৰি কৰে কিন্তু কালি সেইষাৰ কথা কোৱাৰ কাৰণে মোৰ বেছিকৈ মনটো বেয়া লাগিছে সেইটো কাৰণে আৰু মই কালি ভিডিঅ'টো বনাইছিলোঁ ব্লগ এটা বনাইছিলোঁ কাৰণে আজি মই আপোনালোকৰ কথাটো ক'বলগীয়া বাধ্য হ'লোঁ কাৰণ কেলৈ মোৰ ভিডিঅ'টো শেষ কৰিব লাগিব কণ্টিনিউ কৰিব লাগিব সেইকাৰণে মই আজি কণ্টিনিউ কৰি দিওঁ আৰু আপোনালোকক কথাটো জনাই দিওঁ আৰু সন্ধিয়া মই চাহকাপ খোৱাৰ পাছতে আপোনালোকক লগ পাম বুলি কৈছিলোঁ বিশেষকৈ কিন্তু মই কি বনাইছোঁ সেয়া মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ আৰু লগ পাব নেপালোঁ সেইটো কাৰণে আজি মই ৰাতিপুৱাই ভিডিঅ'টো শেষ কৰি দিছোঁ যি কি নহওক বাৰু আজিৰ ভিডিঅ'টো মই ইমানতে সামৰি দিম দুদিনৰ ভিডিঅ' ইমানতে সামৰি দিম যদি ভাল পাইছে লাইক কৰিব আৰু কমেণ্টত জনাবলৈ নেপাহৰিব আৰু যিসকলে নতুনকৈ আহিছে মোৰ চেনেলটোলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মই দিয়া ভিডিঅ' প্ৰত্যেকটো ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব তেতিয়াহ'লে আজিলৈ বাই বাই পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিম তেতিয়ালৈ ভালে থাকক সুস্থ থাকক আৰু কুশলে থাকক আৰু মোৰ নিচিনাকৈ চিন্তা কৰি নাথাকিব ধন্যবাদ।